কি সুবিধা আছে দাদাই বঢ়িয়াকে কৈ দিব দাদা কি সুবিধা আছে আৰু এল এছ ডি এৰ সহায়ত খুব ধুনীয়াকে এই এন আৰ ডি এছৰ সহায়ত এতিয়া আমাৰ এন আৰ ডি এছৰ সৌজন্যত পে কিউ এপটো আজি মুকলি হ'ল মুকলি কৰিলে দীপজ্যোতিৰে এতিয়া এইটো এপৰ থ্ৰুদি মানে বেনিফিচিয়াৰী লাভ কৰিব এতিয়া মোবাইল প্ৰিপেইড ৰিচাৰ্জ হ'ব পোষ্টপেইডৰ আছে গোটেইখিনি ডি টি এইচ ৰিচাৰ্জ আছে ডি টি এইচৰ যিকোনো ডি টি এইচৰ ৰিচাৰ্জ হ'ব ইলেক্ট্ৰিচিটি বিল পে'মেণ্ট হ'ব ইঞ্চুৰেঞ্চ ছেক্টৰৰ ইঞ্চুৰেঞ্চ পে'মেণ্ট হ'ব তাৰপিছত আছে ফাষ্টটেগৰ আছে গেছ চিলিণ্ডাৰৰ আছে তাৰপিছত আছে আপোনাৰ বেংক একাউণ্ট ইয়াতে অপেনিং কৰিব পাৰিব নিজে এক্সিছ বেংকৰ একাউণ্ট ইয়াতে নিজে তাৰ বিনিময়ত এটা নিজস্ব প্ৰফিটো পাব সেইটো আমি ডিটেইলছৰ পিছত বুজাই দিম আৰু লগতে ইয়াতে বিভিন্ন ধৰণৰ মানি ট্ৰেঞ্চফাৰ আজিকালি এইটো এটা বৃহৎ ডাঙৰ সমস্যা হৈছে যে এঠাইৰ পৰা আন এঠাইলৈ পইচা পঠাওঁতে বিভিন্ন ধৰণৰ প্ৰব্লেমৰ সন্মুখীন হোৱা দেখা যায় তো সেই হিচাপত আমাৰ এইটো এপৰ থ্ৰুদি বিভিন্ন ধৰণৰ যিকোনো একাউণ্টলৈকে আমি ট্ৰেঞ্চফাৰ কৰিব পাৰিম কোনো প্ৰব্লেম নোহোৱাকৈ বঢ়িয়া আৰু খুব ধুনীয়া এপ আপোনালোকে প্লে ষ্ট'ৰত পাব আপুনি নাম্বাৰটো দিয়া আছে নাম্বাৰটোতে ল'লে আপোনালোকে এতিয়া বৰ্তমান বাইহাটা চাৰিআলিৰ কাৰণে নহয় গোটেই অসমৰ কাৰণে আজি এটা সুখবৰ এন আৰ ডি এছৰ সহায়ত খুব ধুনীয়াকৈ পে কিউ নামৰ আজি এটা এপ খুব ধুনীয়াকৈ বাইহাটা চাৰিআলিত উপকাৰ আৰম্ভণি হৈছে আৰু লগতে ময়ো আহিলোঁ আহি পেলাই সঁচাকৈ ভাল লাগিল ইয়াৰে এই পে কিউ সুবিধাবিলাক দেখা পায় ইয়াতে ধুনীয়া ধুনীয়া অপশ্যনবিলাক আছেই আৰু সকলোৱে প্লে ষ্ট'ৰত এই এপছটো উপলব্ধ হ'ব ডাউনলোড কৰিলে হ'ল ধুনীয়াকৈ আপোনালোকে ৰিচাৰ্জ হওক বিল হওক যিকোনো টিকেট হওক কাটিব লাগিলে এই এপটোৰ জৰিয়তে খুব ধুনীয়াকৈ কমিশ্যনো পাব আৰু ইয়াতে এপছটো ডাউনলোড কৰাৰ লগে লগে আপোনালোকে চলাই থাকিব পাৰিব গুগল পে'তকৈও খুব ধুনীয়া লাগিল কথাখিনি